করিমগঞ্জৰ মৌসুমীক বাংলাদেশত পণবন্দী। বাংলাদেশত অত্যাচাৰ চলিছে অসমৰ মৌসুমীৰ ওপৰত। মৌসুমী দাসৰ প্ৰসংগক লৈ দিল্লীলৈ শিলাদিত্য দেৱ, কৃষ্ণেন্দু পাল। করিমগঞ্জৰ 21 বছৰীয়া যুৱতী মৌসুমী দাসক বাংলাদেশৰ এজন যুৱকে লাভ জেহাদেৰে বাংলাদেশলৈ নিয়াৰ অভিযোগ তুলি বিজেপি বিধায়ক শিলাদিত্য দেৱ আৰু কৃষ্ণেন্দু পাল গৈছে দিল্লীলৈ। বিধায়ক শিলাদিত্য দেৱৰ দাবী, হেঁচা প্ৰয়োগেৰে মৌসুমীক এদিনতে মেখেলা খুলি পিন্ধোৱা হৈছে বোৰ্খা। মৌসুমীক হেঁচা প্ৰয়োগ কৰি বাধ্য কৰোৱা হৈছে ভিডিঅ' পঠাবলৈ। মৌসুমী দাসৰ এজনী 21 বছৰীয়া ছোৱালী, সৰু ছোৱালী, তেওঁৰ ওপৰত যি হয়তো মাইণ্ড মানে মনত প্ৰেছাৰ আছে, সেই প্ৰেছাৰৰ কাৰণে হয়তো তেওঁ ভয়ভীত হৈ বহু কথা ক'ব পাৰে। আৰু আপুনি এনেকৈ চাওক, এই এণ্টায়াৰ এপিচড, লাভ এপিচড, এক মাহৰ ভিতৰতে প্ৰেম হ'ল, এক মাহৰ ভিতৰতে 919টা টেলিফোন কলছ আহিছে তেওঁৰ তাত, আৰু এক মাহৰ ভিতৰত তেওঁক বাংলাদেশত অবৈধভাৱে পলাই লৈ গ'ল, আৰু এক মাহৰ ভিতৰত তেওঁক মুছলমান কৰিলে, এক মাহৰ ভিতৰত তেওঁক বোৰ্খা পিন্ধাই পুলিচ ষ্টেচন, বাংলাদেশ পুলিচ ষ্টেচনৰ ভিতৰত ভিডিঅ' কৰি ভাৰতবৰ্ষক পঠাই দিলে, তাৰ কি মানে হ'ব পাৰে? এটাই মানে, তাৰমানে তেওঁলোকে শুকুৱাই দিছে বাংলাদেশ মৌলবাদী সংগঠনসকলে, যে এয়া চাওক, আমি গোটেই মিলি আছোঁ, আপোনালোকৰ ছোৱালীসকলক আমি লৈ আহিম, আপোনালোকে একো কৰিব নোৱাৰে। মৌসুমীৰ ওপৰত অত্যাচাৰ চলাক লৈ তথা মৌসুমীক অসমলৈ ঘূৰাই অনাৰ বাবে সুষমা স্বৰাজক আবেদন জনাব বিধায়ক শিলাদিত্য দেৱ আৰু কৃষ্ণেন্দু পালে। আজি 3 বছৰৰ ভিছা পাইছে, সেই আগত 3 বছৰ, এনেকুৱা 10 বছৰ 12 বছৰ ধৰি একজন মানুহ আছে, এনেকুৱাও মানে মানুহবিলাকৰ ভিছা চেক কৰিলে পোৱা যাব। এইটো লৈ আমাৰ এটা মানে এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ আমাৰ মাননীয় শ্ৰী সুষমা স্বৰাজজীৰ হাতত আমাৰ মানে এই মেমৰণ্ডামবিলাক দিম। সঁচাকৈয়ে মৌসুমী লাভ জেহাদৰ বলি হ'ল নেকি? মৌসুমীৰ ওপৰত সঁচাকৈয়ে চলিছে নেকি অত্যাচাৰ? এই সকলোবোৰ কথাৰ উত্তৰ পোৱা যাব সুষমা স্বৰাজৰ হস্তক্ষেপতহে। কেমেৰাত নিতুল কৃষ্ণৰ সৈতে ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।